হেই দোস্তো, ৱেলকাম টু মাই চেনেল হীৰক কলিতা। মানে বহুত দিনৰ পৰা ব্লগ দিম বুলি ভাবি দিব পৰা নাছিলোঁ, চ' আজিৰ পৰা ব্লগ দিম বুলি ষ্টাৰ্ট কৰিলোঁ। আজি মানে ব্লগটো অলপ বেলেগ হ'ব, মই মানে আজি কামাখ্যাত যাম, মা কামাখ্যা। চ' এতিয়া ৰাতি 8:02 হ'ল, চ' 8:02 এতিয়া মই যাব লৈছোঁ কামাখ্যা। কামাখ্যা যাম এতিয়া, আপোনালোকে ব্লগটো গোটেইখিনি চাই থাকিব, চ' ভিডিঅ'টো স্কিপ নকৰাকৈ গোটেইখিনি চাব। মই গোটেই কামাখ্যাৰ গোটেই ভিউটো আজি দেখাম আপোনালোকক, ত' মোৰ লগত ব'লক কামাখ্যা ভিউটো গোটেইখিনি দেখাম। ত' ৰুমৰ পৰা এতিয়া যাব ষ্টাৰ্ট দিলোঁ, ৰুমৰ পৰা এতিয়া যাম, বাছত যাম এইখিনি, বাছত গৈ কিনে তাৰপৰা মানে খোজকাঢ়ি যাম যিখিনি যাব লাগে। চ' মোৰ লগত আপোনালোকে ভিডিঅ'টো চাই থাকক, স্কিপ নকৰাকৈ। আহি আহি পাই গ'লোঁ মই দীঘলী পুখুৰী, এতিয়া আৰু বেছি নাই আৰু পামেই আৰু, দীঘলী পুখুৰী পালোঁ এতিয়াৰ পৰা আৰু বেছি দূৰ নাই, ত' পামে আৰু, চাই থাকক ভিডিঅ'টো গোটেইখিনি স্কিপ নকৰাকৈ। ফাইনেলি আহি আহি পালোঁ কামাখ্যা গেট, এতিয়া ভিতৰত সোমাব দিয়ে নে নিদিয়ে বাৰু নাজানো, ত' মই ভিতৰলৈকে গৈ থাকোঁ বাৰু, সোমাব দিলেতো ভালেই, ত' চাওঁ ভিতৰলৈ গৈ কিমান দূৰ সোমাব দিয়ে। ইমানে মানুহ যে ইয়াত মানে মানুহৰ কাৰণে মানে ভৰি দিবত অসুবিধা হৈ গৈছে, ইমানে মানুহ মানে অকল মানুহ চৰিহে মানুহ কেৱল গৈ থাকক, বহুত উঠিব লাগিব মোটামুটি আপোনাৰ, বহুত খুচিব লাগিব, এঘণ্টা বেছি ডেৰ ঘণ্টামান খোজকাঢ়িব লাগিব। জাষ্ট সোমাইছোঁ, তাৰপৰা লগে 9 বজাৰ লগে লগে মানে গেটখন বন্ধ কৰি দিয়ে, ত' বন্ধ কৰি দিয়া পাৰিলে মই লাকত কিবাকৈ সোমাইছোঁ, সেইটো কাৰণে এতিয়া বেছি টাইম নাই আৰু। প্ৰথমবাৰ মানে এইবাৰে অম্বুবাচীত আহিলোঁ মই, অহাৰ কাৰণে মানে মই ইমান গম পোৱা নাছিলোঁ যে মানুহ ইমান হ'ব বুলি, কিন্তু বহুত বেছি মানুহ হৈছে। আগৰবাৰ বোলে এনেকুৱা মানুহ হোৱা নাছিল, মই সুধিছিলোঁ কাষৰ মানুহবিলাকক, সিহঁতে কৈছে কি আগতে হোৱা নাছিল বুলি কৈছিল ইমান মানুহ, এইবাৰ বহুত বেছি মানুহ হৈছে। ঘামি জামি মানে একদম অৱস্থা নোহোৱা হৈ গৈছে, ইমান 5-6 কিলোমিটাৰ হ'ব চাগে খোজকাঢ়ি গৈ আছোঁ আৰু, ইয়াতে ৰখি আছোঁ, ঘামি একদম অৱস্থা নাই মোৰ মানে। ফাৰ্ষ্ট টাইম আহিছোঁ, হ'লেও বহুত বেছি ভাল লাগিছে আহি, মানে এনেকৈ ফাৰ্ষ্ট টাইম খোজকাঢ়ি আহিছোঁ কামাখ্যা মন্দিৰলৈ, বহুত বেছি ভাল লাগিছে। আপোনালোকেও আহিব পাৰিব, বহুত ধুনীয়া পৰিৱেশ লাগে ৰাতি আহি। ফাইনেলি কিবাকৈ মন্দিৰৰ ভিতৰভাগত সোমালোঁ, এই মন্দিৰৰ ভিতৰভাগ আপোনালোকক দেখাই আছোঁ, এই গোটেইখিনি ভিতৰৰ ভিউ আৰু মন্দিৰৰ, ত' ধুনীয়া লাগিছে, বহুত বেছি ভাল লাগিছে। মন্দিৰত গৈ কি হ'ল, চেণ্ডেল গোটেই হেৰাই গ'ল, তাত তলত চেণ্ডেল খুলি থৈছিলোঁ, চেণ্ডেল হেৰাই গ'ল, চেণ্ডেল বিচাৰি নাপালোঁ, হ'লেও আৰু একো নাই, মাৰ নামত চেণ্ডেলযোৰ গ'লে গ'ল, একো নাই, টেনশ্যন নাই। আহিলোঁ এতিয়া, এতিয়া যাবলৈ ওলাইছোঁ আৰু লাষ্ট বাট, এতিয়া গুচি আহিলোঁ তাৰ পৰা, ত' এতিয়া ৰুমত যাম। বাট মোৰ ভিডিঅ' চোৱাৰ বাবে প্লিজ লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব চেনেলটো।